স্বাগতম জনাইছোঁ নতুন এটা ভিতৰত যিখিনি ল'ৰা যিখিনি নেকি সৰ্বশিক্ষাৰ আধাৰত যিখিনি নেকি চাকৰি আছে বৰ্তমান শিক্ষকতা যিখিনি কৰি আছে তেওঁলোকৰ বাবে আটাইতকৈ এটা গুৰুত্বপূৰ্ণ খবৰ এটা গুৰুত্বপূৰ্ণ ঘোষণা স্বাস্থ্যমন্ত্ৰী তথা আপোনালোকৰ শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দ্বাৰা তো আহক কিনো খবৰ ওলাইছে তাৰ বিষয়ে কথাটো অলপ চিন্তিত দেখুৱাই দিওঁ আপোনালোকক তো সৰ্বশিক্ষাৰ আন্ধাৰত যিখিনি নেকি টেট শিক্ষক আছে তেওঁলোকৰ বাবে এটা সু খবৰ সুখবৰ বুলি ক'ব লাগিব যে যিটো নেকি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা এডুকেশ্যন মিনিষ্টাৰ তথা আপোনালোকৰ স্বাস্থ্য মিনিটাৰ তো তেওঁলোক তেওঁ ঘোষণা কৰিছে যে ঊনত্ৰিছ হাজাৰ সাতশ এটা নেকি টেট টিচাৰ আছে সৰ্বশিক্ষা অভিযানৰ আণ্ডাৰত যিখিনি নেকি চাকৰি কৰি আছে তেওঁলোকৰ যিটো ৰিটায়াৰৰ যিটো বয়স ইতিমধ্যে বৃদ্ধি কৰা হৈছে ষাঠি বছৰলৈকে আগতে কম আছিল এতিয়া বৰ্তমান টেট শিক্ষকৰ বাবে ষাঠি বছৰ হ'ব তেওঁলোকৰ ৰিটায়াৰ বয়সটো বাকী যিখিনি নেকি অসম আছাম গভমেণ্টৰ আণ্ডাৰত যিখিনি নেকি পাৰ্মানেণ্ট চাকৰি আছে তেওঁলোকৰ দৰেই টেট শিক্ষককো এতিয়া ষাঠি বছৰলৈকে বৃদ্ধি কৰিছে তেওঁলোকৰ যিখিনি নেকি

বয়স লগতে আৰু এটা খবৰ আছে ইয়াত আপোনালোকৰ নতুনকৈ যিখন নেকি গুৱাহাটীত এটা প্ৰেছ মিটিং হৈছিল তাত প্ৰেছ মিটিঙত আপোনালোকৰ হিমন্ত বিশ্ব শৰ্মাৰ এখন ঘোষণা হৈছিল তাতে আপোনালোকৰ মিটিঙত ইয়াত আৰু এটা ঘোষণা দিয়া আছে সেই প্ৰেছ মিটিঙত ইয়াত পোৱা হৈছে ঊনত্ৰিছ হাজাৰ সাতশ এটা টেট টিচাৰক যিখিনি নেকি এছ এছ এ আৰু আণ্ডাৰ ৱৰ্কিং কৰিছে তেওঁলোকক ষাঠি বছৰলৈকে বঢ়াই দিয়াৰ উপৰিও তেওঁলোকক ডি এ বা ডি আৰ এলাঞ্চেছ দিয়া হ'ব বাকী আদাৰ গভমেণ্ট টিচাৰৰ নিচিনাকৈ তো আপোনালোকৰ এইটো কথাটো আটাইতকৈ সুখ হ'ব বুলি ক'ব লাগিব নেক্সট এটা দিয়া আছে আপোনালোকৰ আপোনালোকে যিখিনি কি টেট টিচাৰ আছে তেওঁলোকে কেজুৱেল লিভছ কিছুমান ল'ব পাৰিব ষ্টাইক লিপছ কিছুমান বা মেটাৰনেলি লিভছ কিছুমান ল'ব পাৰিব যেনে ধৰক চুটি কিছুমান বেলেগ চাকৰিৰ নিচিনাকৈ এতিয়া বৰ্তমান কেজুৱেল লিভছ কিছুমান ল'ব পাৰিব সেইটো এটা সুখবৰ ৰেগুলাৰ ষ্টেট গভৰ্ণমেণ্ট টিচাৰৰ দৰে তেওঁলোকেও এতিয়া কিছুমান এইবিলাক সুবিধা পাব যিখিনি কি বৰ্তমান এছ এছ এ আণ্ডাৰত কৰি আছে ইয়াৰ উপৰিও তেওঁলোকক বেংক লোনছ ল'ব পাৰিব এছ এছ এৰ জৰিয়তে তো এছ এছ এ যিটো সৰ্বশিক্ষা অভিযান আছামৰ তেওঁলোকৰ আণ্ডাৰত এতিয়া যিখিনি টিচাৰ আছে তেওঁলোকে লোনো ল'ব পাৰিব তো এইটো আটাইতকৈ সুখবৰ আজি তিনিটা সুখবৰ দিলোঁ আপোনালোকক প্ৰথমটো আছিল আপোনালোকৰ যিখিনি শিক্ষা শিক্ষক আছিলে তেওঁলোকক ষাঠি বছৰলৈকে বৈধি কৰা হৈছে ৰিটায়াৰৰ বয়স লগতে তেওঁলোকক দিয়া হ'ব ডি এ ডি আৰ এলাউঞ্চেঞ্চ আৰু লগতে তেওঁলোকে ল'ব পাৰিব কেজুৱেল লিপ্ছ এনেকুৱা ধৰণৰ আৰু ইয়াৰ উপৰি আপোনালোকে বেংক লোন কিছুমান ল'ব পাৰিব তাতকৈ সুখবৰ ত' ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে ট্ৰাধিকক আপোনালোকে জনাওক এই খবৰটো দিয়ক আৰু চেলিব্ৰেট কৰক ধন্যবাদ